আপুনি কি না এই রাস্তাটো যে ইমান বেয়া তোমালোকে কি কাল লগে এতিয়ালৈকে কম মানে কমপ্লেইন কৰা নাই নেকি একো আমি কমপ্লেইনটো আগৰ পৰা কৰি আহিছো আৰু কৰি আছো এতিয়ালৈকে কোনো ৱাৰ্ড মেম্বাৰে এতিয়ালৈকে মানে ইয়াত সুবিধাটো দিয়া নাই আৰু আমি যে ইলেকশ্যনত আমাৰ আহি সবেই আপোনাৰ ৱাৰ্ড মেম্বাৰে আহি ৰাস্তা বনাই দিম বুলি কয় কিন্তু ভোটটো লোৱাৰ পিছত আকৌ পাহৰি যায় কিয় চৰকাৰী সাহাৰ্য একো অহা নাই নেকি এতিয়ালৈকে অহা নাই এতিয়ালৈকে মানে কোনোবা মানে পঞ্চায়তৰ হওক বা ৱাৰ্ড মেম্বাৰ বা অন্য কোনোবা ইয়ালৈ আহিছে নাই চাবলৈ ৰাস্তাটো যে ইমান বেয়া আৰু ইমান যে কষ্ট কৰি চলি আছে আপোনালোকে ঠেক ৰাস্তা এইফালে এইটো ডাঙৰ ইমান ডাঙৰ পুখুৰী আৰু ইমান এইফালে দিয়ে স্কুললৈ ল'ৰা ছোৱালী যায় বাৰিষাটো যথেষ্ট অহা যোৱা কৰাত যথেষ্ট কষ্ট হয় তে এইটো লৈ একো মানে কোনো কাকো একো কমপ্লেইন কৰাই নাই নি আজিলৈকে ইমান দিনে কমপ্লেইনটো ওপৰলৈকে গৈ কৰা হৈছে কিন্তু কোনো আজিলৈকে মানে ইলেকশ্যনত আমাৰ দুই এটা দেখা দিয়ে আৰু পিছত নাই কিন্তু ভোট লোৱাৰ পিছত আৰু নাই আৰু এতিয়ালৈকে একো হেৰি কৰা নাই ঠিক আছে।